ছুইডেনৰ মালিকী স্বত্বৰ অধীনত এখন সৰ্ববৃহৎ বজাৰ IKEA। পৃথিৱীৰ এখন অন্যতম সৰ্ববৃহৎ বজাৰ IKEA। IKEAৰ ভিতৰৰ ফালে আমি আপোনালোকক দেখুৱাম। এন্ট্ৰেন্স, এতিয়া আমি সোমাইছোঁ IKEAত। বহুত ডাঙৰ বজাৰ এইখন। বৰ সুন্দৰ দেই ন, যি লাগে। চব ঘৰৰ বস্তু পায় নাই এতিয়া। গৈ থাকিলে শেষেই নহয়। কি কিনিম এতিয়া? পাৰাপাৰ নাইকিয়া বজাৰ দেই এইখন। ইমান বস্তু চাবা আৰু। কি সুন্দৰ সুন্দৰ সামগ্ৰী ৰাখিছে নহয়, সঁচাকৈ। এইখন ভাৰতবৰ্ষত মাত্ৰ 2 ঠাই নে 3 ঠাইতে আছে বুলি শুনিছোঁ। নাপায় এইটো নহয়। প্ৰকাণ্ড এইবিলাক বাকচ। এইটো কি বস্তু? বৰ ধুনীয়া ধুনীয়া বস্তু পায় দেই। ধেৰ বস্তু পায় বা। কি প্ৰকাণ্ড ডাঙৰ IKEA। পৃথিৱীত এখন লেখত ল'বলগীয়া দোকান দেই বা। কোনফালে চাবা এইকেইটা এখন বিচনা। মাৰ্কেট হল। এটা সৰু সুৰা বস্তু পায় নেকি এইবিলাক, ঘৰৰ ভিতৰৰ আচবাব, কাপ প্লেট নেকি এইবিলাক। চব কেণ্ডেল। There is an artificial potted plant. It's lighter section, light, different lights, different designs of lights. So light এইবিলাক। কি লাইট লাগে বাপৰে বা। বেলেগ বেলেগ ডিজাইন দেই। দোকান দেখাই নাই আগতে।
ফটো চাবলগীয়া দোকান এইখন ফাৰ্নিচাৰ ছেকশ্যন চব ফাৰ্নিচাৰ ইয়াতে all are furnitures so furnitures so furniture সব পায় দোকানত এখন ট্ৰাক এইবিলাক চব আইকিয়ালৈ আহিছে বস্তু মস্ত দীঘল ট্ৰাক দেই